অর্কিডপুর ফুলিছে। বগা, হালধিয়া, বেঙুনিয়া বিভিন্ন বরণৰ অর্কিডেৰে চাৰিওফালে ৰঙীন হৈ পৰিছে। ভিন্ন প্ৰজাতিৰ অর্কিড ফুলে যেন বসন্ত আগমনৰ পতৰা দিছে। এয়া কাজিৰঙাৰ জাতীয় অর্কিড উদ্যানৰ দৃশ্য। ৰঙা, বগা, হালধীয়া, গুলপীয়া ৰঙৰ সমাহাৰে জিলিকি উঠিছে অর্কিড উদ্যানৰ চৌপাশ। অর্কিড উদ্যানখনত উত্তৰ পূৰ্বাঞ্চলৰ প্ৰায় 900 বিধ অর্কিড সংৰক্ষণ কৰি ৰখা হৈছে। সংৰক্ষিত 900 প্ৰজাতিৰ অর্কিডৰ ভিতৰত 70% অর্কিডেই পাখি মেলি অর্কিড উদ্যানখনত মনোমোহা পৰিৱেশৰ সৃষ্টি কৰিছে। বহুত ভাল পাইছে যিহেতু একেলগে ইমানখিনি অর্কিড ফুলাৰ দেখা পোৱাটো আচলতে বহুত অসম্ভৱ, আৰু আমি যিহেতু ইয়াতে ৰাখিছোঁ এইটো কাৰণে একেলগতে ফুলাই এতিয়া আমি মানুহকো দেখুৱাবলৈ পাই যথেষ্ট ভাল লাগিছে আমাৰ। অর্কিডৰ পাহিবোৰে হাঁহি বিৰিঙাইছে। বছৰৰ অধিক সময় অর্কিড উদ্ভিদবিলাকক প্ৰতিপালন কৰি অহা অর্কিড উদ্যানৰ কৰ্মচাৰীসকলৰ মুখতো সমান্তৰালভাৱে হাঁহি বিৰিঙিছে, আৰু অর্কিডসমূহ দেখি অভিভূত হৈ পৰিছে পৰ্যটকসকল। কাজিৰঙাৰ পৰা বিতুপন বৰা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।